সংগীতৰ সমান্তৰালকৈ নাহিদ আফ্ৰিনে আচলতে পঢ়া শুনাৰ ক্ষেত্ৰতো তেওঁ আগুৱাই গৈছিল আৰু নাহিদে যি হাইস্কুল শিক্ষান্ত পৰীক্ষা অনুষ্ঠিত হ'লে তেওঁ তাত অৱতীৰ্ণ হৈছিলে আৰু আজি সুখ্যাতিৰে উত্তীৰ্ণ হৈছিলে পোনে পোনে মই নাহিদৰ ওচৰলৈ গৈছোঁ কেনেকুৱা লাগিছে খুব ভাল লাগিছে আজিৰ পৰিৱেশটো আৰু নথৈ আনন্দিত হৈছোঁ আৰু অফক'ৰ্ছ ছেটিছফাইড হৈছোঁ মোৰ পেৰেণ্টছ লগতে টিচাৰ্ছ সকলোৱে ছেটিছফাইড হৈছে আৰু আজি এতিয়া মই বৰ্তমান স্কুলত উপস্থিত আছোঁ আৰু এইখিনিতেই মই মোৰ শিক্ষাগুৰুসকলক বহুত বহুত ধন্যবাদ দিব বিচাৰিছোঁ তেওঁলোকে মোক অহৰহ সহযোগ কৰি আহিছে ছাপৰ্ট কৰি আহিছে আৰু লগতে মই এয়াও ক'ব বিচাৰিছোঁ যে তেওঁলোকে মোৰ বাবে ইমানখিনি কষ্ট কৰিছে ইমানখিনি ছাপৰ্ট কৰিছে মই তেওঁলোকৰ আগত মোৰ চিৰজীৱনলৈ মই ঋণী হৈ ৰ'ম কাৰণ তেওঁলোকৰ ছাপৰ্টৰ অবিহনে আজি মই এইখিনি পৰ্যায় কেতিয়াও নাপাহৰিলোঁ পঢ়া শুনা কৰা যথেষ্ট আচলতে অসুবিধা হৈছিলে কেনেকৈ আচলতে তুমি সংগীত আৰু পঢ়া শুনা দুয়োটা সমানে কৰি গৈছো অসুবিধা মই নকওঁ যে অসুবিধা হৈছিলে সংগীতে মোৰ শিক্ষাৰ ক্ষেত্ৰত আৰু শিক্ষাই মোৰ সংগীতৰ ক্ষেত্ৰত কেতিয়াও অসুবিধা সৃষ্টি কৰা নাই মই উল্টাকৈ যদি চাবলৈ যাওঁ সংগীতে মোক সহায়হে কৰিছিলে কাৰণ পঢ়ি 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 যেতিয়া মোৰ ভাগৰ লাগে বা যেতিয়া খুব ফ্ৰাষ্ট্ৰেশ্যনত গুচি যাওঁ তেতিয়া 5 মিনিট 10 মিনিট ব্ৰেক লৈ পেলাই মই গানকে এটা গাই দিওঁ বা গান চান শুনি দিওঁ তেতিয়া এটা ৰিফ্ৰেছমেণ্ট আহে গতিকে মই সংগীত আৰু শিক্ষা দুয়োটা একেলগে বজাই ৰাখিবলৈ চেষ্টা কৰিছোঁ যিমান দূৰ পাৰিছোঁ আৰু আগলৈ তেনেকৈ কৰি যাম নাহিদৰ পিতৃ আছে আমি তেওঁৰ পৰা জানিব বিচাৰিম কেনেকুৱা আপোনাক কেনেকুৱা লাগিছে জিয়াৰীৰ এই সফলতা নথৈ আনন্দিত মই যিখিনি ভাবিছিলোঁ তাই যিখিনি ফলাফল দেখুৱাব বুলি সেইখিনি তাই আজি দেখুৱালে 91.5% মোৰ কাৰণে খুব কম নহয় তাই এই গান গোৱাৰ মাজতো এইখিনি কষ্ট কৰাৰ মাজতো যে এইখিনি তাই কৃতকাৰ্যতা লাভ কৰিছে মই ধন্যবাদ দিব লাগিব স্কুলৰ শিক্ষক শিক্ষয়িত্ৰীসকল আৰু যিখিনি ৰাইজ আছে অসমৰ ৰাইজ সকলোৱে তাইক ছাপৰ্ট কৰিছিলে আশীৰ্বাদ দিছিলে গতিকে সকলোৰে ওচৰত মই ঋণী তাই যাতে এনেকুৱাই সংগীতময় জীৱনে হওক বা শৈক্ষিক জীৱনতে হওক এনেকুৱাই আগুৱাই যাওক দুয়োটাই সমানভাৱে লৈ যাওক মই তাৰে কামনা কৰোঁ আৰু অহা দুমাহত হয়তো মই গুৱাহাটীত শিফ্ট হ'ম তাইক লৈ পেলাই গুৱাহাটীত তাইক এডমিশ্যন দিম বুলি ভাবিছোঁ গতিকে আপোনালোকক আশীৰ্বাদ বিচাৰিছোঁ তোমাৰ লক্ষ্য কি লক্ষ্য ধৰি লওক বৰ্তমান মই পৰিকল্পনাৰ কথাই ক'ব পাৰিম মই ছায়েন্স লৈ পঢ়ি আছোঁ পঢ়িম গুৱাহাটীত শ্বিফ্ট হৈ আৰু এইখিনিতে মই ক'ব বিচাৰিছোঁ মোৰ ফ্ৰেণ্ড পাৰ্থজিৎ শৰ্মা ওৱান অফ মাই মষ্ট গুড ফ্ৰেণ্ডছ আৰু ওৱান অফ মাই মষ্ট বেষ্ট ফ্ৰেণ্ডছ ক'ব গ'লে পাৰ্থজিৎ আমাৰ স্কুল টপাৰ হৈছে উইথ 93.83% গতিকে আমি সকলোৱে মই মোৰ আটাইকেইজন ফ্ৰেণ্ডছ আৰু লগতে আমাৰ গোটেই শিক্ষাগুৰু শুভক্ষণত এই শুভক্ষণত এটা সংগীত শুনিব বিচাৰিব অসমৰ দৰ্শকে তোমাৰ মুখেৰে হয় এটা সংগীত যিহেতু তুমি গানৰে মানুহ এই গান এটা কোৱা কি গাওঁ আজি জীৱন মই এতিয়া ভূপেন বৰতাৰীৰ এটি গান গাই দিছোঁ হয় মই এই গীতেৰে সকলো যিসকল শিক্ষাৰ্থীয়ে স্থান প্ৰাপ্তি কৰিছে তেখেতসকলক তেখেতসকলক মই বহুত বহুত কংগ্ৰেচুলেট কৰিব বিচাৰিছোঁ আৰু এই গীতটি অকণমান মই গাই দিছোঁ কাহিনীটি লিখা সেৱাৰে বিষয়ে কৈছিলো বহু বহুবাৰ বন্ধু লিখক তুমি নুশুনিলা দেখুৱালা মাথো অহংকাৰ কাহিনীটি লিখা সেৱাৰে বিষয়ে কৈছিলো বহুত